আমি আৰম্ভ কৰিছোঁ। শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত আমি টিচাৰ এলিজিবিলিটি টেট বা যাক আমি টেট বুলি কওঁ, টেটৰ জৰিয়তে আমাৰ যিসকল পাছ কৰে, যিসকল উত্তীৰ্ণ হয় টেটত, তেওঁলোককেই শিক্ষা বিভাগত শিক্ষক হিচাপে নিযুক্তি দিয়া যায়। এই শিক্ষক নিযুক্তিৰ গোটেই প্ৰক্ৰিয়াটো নেশ্যনেল কাউন্সিল অৱ টিচাৰ এডুকেশ্যনৰ গাইডলাইন মতে হয়, আৰু সেই গাইডলাইন মতে আমি প্ৰতি বছৰে আমি টেট পৰীক্ষা অনুষ্ঠিত কৰিব লাগে। আমি 2020 চনত আমি টেট পৰীক্ষা অনুষ্ঠিত কৰিব নোৱাৰিলোঁ, কাৰণ কোভিডৰ পৰিপ্ৰেক্ষিতত। আৰু যিহেতু এতিয়া টেট শিক্ষক নিযুক্তিৰ আমাৰ প্ৰক্ৰিয়াটো আৰম্ভ হৈ গ'ল, এতেকে আমি এই 2020ত পাতিব নোৱাৰা টেট পৰীক্ষা আমি 2021ত টেট পৰীক্ষা পাতিবৰ কাৰণে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। মই আকৌ কৈছোঁ, আমি নিযুক্তি প্ৰক্ৰিয়াৰ লগে লগে আমি টেট পৰীক্ষা 2021ত পাতিবৰ কাৰণে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ অসম চৰকাৰে। আমাৰ নিযুক্তিৰ প্ৰক্ৰিয়াটো আৰম্ভ হ'ব, আৰু একেলগে যিহেতু আমি 2020ত টেট পৰীক্ষা পাতিব নোৱাৰিলোঁ, এতেকে সেই পৰীক্ষাটো আমি 2021ত আমি অক্টোবৰ মাহত আমি টেট পৰীক্ষা পাতিবৰ কাৰণে আমি সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰিছোঁ। খুব সোনকালে ইয়াৰ বিজ্ঞাপন প্ৰকাশ পাব। এইখিনিতে এটা সদায় কথা এটা আহি থাকে যে আমাৰ যিসকল চেণ্ট্ৰেল টেট, তেওঁলোককো আমাৰ অসম চৰকাৰৰ যিটো শিক্ষক বাছনি পৰীক্ষাত প্ৰক্ৰিয়াত তেওঁলোকক টেট কোৱালিফাইড টিচাৰ হিচাপে আমাক নিযুক্তি দিব লাগে। কিন্তু আমি আগতেও কেইবাবাৰো কৈ আহিছোঁ যে এন চি টিৰ গাইডলাইন মতে এপ্ৰপ্ৰিয়েট গভৰ্ণমেণ্ট, এই শব্দ দুটা তাত নিৰ্দিষ্টভাৱে উল্লেখ আছে, এপ্ৰপ্ৰিয়েট গভৰ্ণমেণ্টে তেওঁলোকৰ শিক্ষানুষ্ঠানসমূহৰ নিযুক্তিৰ কাৰণে টেট পৰীক্ষা পাতিব লাগে। এতিয়া কেন্দ্ৰীয় চৰকাৰৰ অধীনত যিসমূহ শিক্ষানুষ্ঠান আছে তাত নিযুক্তিৰ কাৰণে কেন্দ্ৰীয় চৰকাৰে চি টেট পাতে, আৰু অসম চৰকাৰ বা ৰাজ্য চৰকাৰৰ অধীনত আমি যি আমাৰ যিসমূহ শিক্ষানুষ্ঠান আছে তাত নিযুক্তিৰ কাৰণে আমি ৰাজ্যিক ভিত্তিত আমি টেট পৰীক্ষা অনুষ্ঠিত কৰোঁ। অসমৰ ৰাজ্য চৰকাৰৰ অধীনত থকা শিক্ষানুষ্ঠানসমূহত শিক্ষক নিযুক্তিৰ প্ৰক্ৰিয়াটোত এপ্ৰপ্ৰিয়েট গভৰ্ণমেণ্টটো হ'ল অসম চৰকাৰ। এতেকে আমি এতিয়া টেট পৰীক্ষা পাতিম, আৰু এই টেট পৰীক্ষাটো সকলোৰে কাৰণে টেট পৰীক্ষা দিয়াৰ সুযোগটো, অপৰচুনিটিটো এইটো মুকলি হ'ব, আৰু এই টেট পৰীক্ষাত যিসকলে উত্তীৰ্ণ হ'ব তেওঁলোকে অসম চৰকাৰৰ এতিয়া যি বিজ্ঞাপন প্ৰকাশ হ'ব, এই বিজ্ঞাপনৰ জৰিয়তে যি বাছনি প্ৰক্ৰিয়া আৰম্ভ হ'ব তাত তেওঁলোকেও অংশগ্ৰহণ কৰিব পাৰিব। গতিকে যিসকল মানে আমাৰ কেণ্ডিডেট প্ৰাৰ্থী যিসকলে টেট পাছ কৰি থৈছে তেওঁলোকেতো অসম টেটটো এই পৰীক্ষাটোত অৱতীৰ্ণ হোৱাৰ ক্ষেত্ৰত কোনো বাধা নাই, বৰঞ্চ এইটো তেওঁলোকৰ কাৰণে এটা সুযোগ। এই সুযোগটো আমি সকলোৰে কাৰণে আমি মুকলি কৰি দিব বিচাৰিছোঁ, তেওঁলোককো আহ্বান জনাইছোঁ, তেওঁলোকেও এই টেট পৰীক্ষাটো দিয়ক, আৰু ইয়াত যিসকল উত্তীৰ্ণ হয় তেওঁলোকে বাছনি প্ৰক্ৰিয়াটোত অংশগ্ৰহণ কৰিব পাৰিব। শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত টেটৰ লগে লগে প্ৰাইমেৰী প্ৰাথমিক শিক্ষাখণ্ডৰ কাৰণে ডি এল এড আৰু হাইস্কুলৰ কাৰণে বি এড প্ৰয়োজন হয়। গতিকে এইটো এটা অন্যতম কোৱালিফিকেশ্যন। এতিয়া আমাৰ ওচৰত বহু ছাত্ৰ ছাত্ৰীয়ে এই কথাও তেওঁলোকে আবেদন জনাইছে যে তেওঁলোকে টেটত বহিবলৈ তেওঁলোক এতিয়া আগ্ৰহী, কিন্তু তেওঁলোকৰ ডি এল এড কোৰ্চটো কমপ্লিট হোৱা নাই বা বি এড কোৰ্চটো কমপ্লিট হোৱা নাই। গতিকে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যিসকলে চূড়ান্ত বৰ্ষত আছে, যিসকলে চূড়ান্ত বৰ্ষত আছে আৰু চূড়ান্ত পৰীক্ষাৰ কাৰণে যিসকলে এডমিট কাৰ্ড পাইছে, তেওঁলোকে ডি এল এড পাছ কৰা নাই বা বি এড তেওঁলোকে পাছ কৰা নাই, কিন্তু চূড়ান্ত পৰীক্ষাত বহাৰ কাৰণে তেওঁলোকে এডমিট কাৰ্ড পাইছে, তেওঁলোকেও এই টেট পৰীক্ষাৰ কাৰণে তেওঁলোকে আবেদন কৰিব, টেট পৰীক্ষাত তেওঁলোকে বহিব পাৰিব। অৰ্থাৎ ডি এল এড নাই বুলি পেলাই সম্পূৰ্ণ হোৱা নাই, বি এড সম্পূৰ্ণ হোৱা নাই, এমাহ বাকী আছে, দুমাহ বাকী আছে, তেওঁলোককো এই পৰীক্ষাত বহাৰ কাৰণে আমি সুযোগটো দিব বিচাৰিছোঁ। ইয়াৰ লগত কিছু যিখিনি স্পেচিয়েল টেট পতাৰ কথা কিছুদিন আগত সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল,
স্পেশাল টেটখিনিও এই